স্বাগতম জনাইছো আজি আমি ব্যালেন্স অফ পেমেন্টৰ অন্য এটা গুৰুত্বপূৰ্ণ টপিক আলোচনা কৰিবলৈ লৈছো টপিকটো হ'ল অটোনমাস ট্ৰানজেকশন এণ্ড একোমোডেটিং ট্ৰানজেকশন অৰ্থাৎ স্বতন্ত্ৰ লেনদেন আৰু ব্যৱস্থাপক লেনদেন কি সেই সম্পৰ্কে আজি আমি আলোচনা কৰিম এটা স্বতন্ত্ৰ লেনদেন বুলি ক'লে আমি বুজি পাম যে সেইবিলাকক স্বতন্ত্ৰ লেনদেন বুলি কোৱা হয় যিটো লেনদেন যি আন্তৰ্জাতিক লেনদেন BOP লগত সম্পৰ্কিত নহয় অৰ্থাৎ আন্তৰ্জাতিক যি বৈদেশিক লেনদেন হ'ব সেই বৈদেশিক লেনদেনৰ কোনো হিচাপ নৰখাকৈ যেতিয়া আন্তৰ্জাতিক লেনদেন হয় তেতিয়াই কি বুলি কোৱা হয় হেতুক অটোনমাস ট্ৰানজেকশন বুলি কোৱা হয় আৰু যেতিয়া স্বতন্ত্ৰ লেনদেনৰ ওপৰত নিৰ্ভৰ কৰি পেলাই যি আন্তৰ্জাতিক আকৌ লেনদেন হ'ব হেতুক কোৱা হয় ব্যৱস্থাপক লেনদেন গতিকে আমি উদাহৰণ সহ বস্তুখিনি বুজিলে নিশ্চয় সহজে বুজি পাম ডিফাৰেন্সখিনি আমি প্ৰথম চাই লওঁ ঠিক আছে অটোনমাস ট্ৰানজেকশন কি এতিয়া আমি চাওঁ যে অটোনমাস ট্ৰানজেকশন refers to those international economic transactions which take place due to some economic motives such as profit maximization অৰ্থাৎ যে স্বতন্ত্ৰ লেনদেন হ'ল সেই আন্তৰ্জাতিক লেনদেন যিটো আন্তৰ্জাতিক লেনদেন অৰ্থনৈতিক যিকোনো উদ্দেশ্যৰ দ্বাৰা অৰ্থনৈতিক উদ্দেশ্যৰ বাবে কৰা হয় সেই অৰ্থনৈতিক উদ্দেশ্যটো হ'ব পাৰে প্ৰফিট মেক্সিমাইজেশ্যন অৰ্থাৎ লাভ সৰ্বাধিকৰণ কৰিবলৈ যেতিয়া আন্তৰ্জাতিক লেনদেন কৰা হয় তেতিয়া হেতু কি বুলি কোৱা হয় স্বতন্ত্ৰ লেনদেন বুলি কোৱা হয় নেক্সট আহিলে একোমোডেটিং ট্ৰানজেকশন এটা একোমোডেটিং ট্ৰানজেকশন যেটো কোৱা হয় ব্যৱস্থাপক লেনদেন কি যে it refers to the transactions that are undertaken to cover deficit or surplus in autonomous transaction অৰ্থাৎ স্বতন্ত্ৰ লেনদেনৰ দ্বাৰা যেতিয়া আন্তৰ্জাতিক বাণিজ্য হ'ব বা আন্তৰ্জাতিক লেনদেন হ'ল অৰ্থাৎ পৰিশোধৰ ক্ষমতা কি হৈছে স্বতন্ত্ৰ ব্যৱস্থাপকৰ যিটো স্বতন্ত্ৰ লেনদেন সেই স্বতন্ত্ৰ লেনদেনৰ দ্বাৰা আন্তৰ্জাতিক বাণিজ্য হোৱাৰ ফলত কি হ'ব পাৰে ডেফিচিট বা সাৰপ্লাস অৰ্থাৎ ঘাটি হ'ব পাৰে ৰাহি হ'ব পাৰে সেই ঘাটি আৰু ৰাহিক কি ৰাহি নাইকিয়া কৰিব ঘাটি বা ৰাহিৰ কাৰণে যি কি কৰা হয় ট্ৰানজেকশন কৰা হয় সেই ট্ৰানজেকশনক কোৱা হয় ব্যৱস্থাপক লেনদেন নিশ্চয় আমি বুজি পাইছো যে এই স্বতন্ত্ৰ লেনদেন কি হৈছে স্বাধীন ইয়াৰ এই স্বতন্ত্ৰ শব্দটোৱে কয় যে স্বতন্ত্ৰ লেনদেন স্বাধীন কিন্তু ব্যৱস্থাপক লেনদেন কি হৈছে স্বতন্ত্ৰ লেনদেনৰ ওপৰত নিৰ্ভৰশীল অৰ্থাৎ স্বতন্ত্ৰ লেনদেনৰ দ্বাৰা যদি ডেফিচিট হ'ল বা সাৰপ্লাস হ'ল তেতিয়া একোমোডেটিং ট্ৰানজেকশন কি হ'ব বা কেনেকৈ কৰা হ'ব সেই কথাটো নিৰ্ভৰ কৰে ইয়াৰ ওপৰত ঠিক আছে নেক্সট আহিলে যেটো আমাৰ অটোনমাস ট্ৰানজেকশন যে ইট ইজ ইন্ডিপেন্ডেন্ট অফ দা স্টেট অফ BOP অফ একাউন্ট অৰ্থাৎ ব্যালেন্স অফ পেমেন্ট একাউন্টৰ মানে লেনদেনৰ ক্ষমতাৰ যি হিচাপ সেই লেনদেনৰ ক্ষমতাৰ হিচাপৰ পৰা কি হৈছে অটোনমাস ট্ৰানজেকশন স্বতন্ত্ৰ থাকে আমি প্ৰথমে কৈছো যে অটোনমাস ট্ৰানজেকশনে কি কৰে ই BOP একাউন্টত কি হৈছে অৰ্থাৎ লেনদেনৰ ক্ষমতা ৰাহি নে ঘাটি সেই সম্পৰ্কে ই চিন্তা নকৰে মাত্ৰ ই আন্তৰ্জাতিক লেনদেন কৰে আৰু ইয়াৰ উদ্দেশ্যটো কি প্ৰফিট মেক্সিমাইজেশ্যন গতিকে এইটো কি হৈছে যে অটোনমাস ট্ৰানজেকশন মানে স্বতন্ত্ৰ লেনদেন কি হৈছে স্বতন্ত্ৰ লেনদেন BOP অৰ্থাৎ পৰিশোধৰ ক্ষমতাৰ পৰা কি হৈছে স্বাধীন হয় ঠিক আছে নেক্সট আহিলে ইট আন্ডাৰটেক্স টু মেইনটেইন দা বেলেন্স ইন BOP একাউন্ট আৰু ব্যৱস্থাপক লেনদেনটো আকৌ কি কৰে BOP একাউন্টটো অৰ্থাৎ পৰিশোধৰ ক্ষমতাৰ হিচাপ বেলেন্স ৰাখিবৰ কাৰণে ভাৰসাম্য ৰাখিবৰ কাৰণে ই কি কৰে ইয়াক নিৰ্ধাৰণ কৰা হয় ব্যৱস্থাপক লেনদেন যেটো আমি কৈছো যে অটোনমাস ট্ৰানজেকশন হোৱাৰ ফলত কি হ'ব পাৰে সাৰপ্লাসটো হ'ব পাৰে ডেফিচিটো হ'ব পাৰে গতিকে সেই দুইটা মেইনটেইন কৰে কোনে ব্যৱস্থাপক লেনদেনে নেক্সট আহিলে ইট টেক্স প্লেস অন বোথ কাৰেন্ট এণ্ড ক্যাপিটেল একাউন্টস অৰ্থাৎ যেটো স্বতন্ত্ৰ লেনদেনত কি হৈছে যেটো আমাৰ BOP গাঁথনি যেটো আমাৰ বিষয় আছিল যে কাৰেন্ট একাউন্ট চলিত হিচাপ আৰু মূলধনী হিচাপ সেই দুয়োটাকে কি কৰে ই অন্তৰ্ভুক্ত কৰে আৰু আমাৰ ব্যৱস্থাপক লেনদেনত কি হৈছে ইট টেক্স প্লেস অনলি অন ক্যাপিটেল একাউন্ট কিন্তু ইয়াত কি কৰা হয় অকল ক্যাপিটেল একাউন্টৰহে হিচাপলৈ অনা হয় বা ক্যাপিটেল একাউন্টৰ দ্বাৰাহে মানে মূলধনী হিচাপৰ দ্বাৰাহে কি কৰা হয় ব্যৱস্থাপক লেনদেন কৰা হয় অৰ্থাৎ মূলধন কটুৱাই পেলাই ব্যৱস্থাপক লেনদেন কৰা হয় নেক্সট আমি লাষ্ট পইণ্টটো চাওঁ
These items are also known as above the line of transaction. এটা এটা গুৰুত্বপূৰ্ণ কথা যে অটোনমাস ট্ৰানজেকশ্যন অৰ্থাৎ স্বতন্ত্ৰ লেনদেন কি হৈছে সীমাৰ ওপৰৰ লেনদেন সেই কথাটো আমি মনত ৰাখিব লাগে যে এইটো কি হৈছে সীমাৰ ওপৰৰ লেনদেন আৰু these items are also known as below the line of transaction. এইটো হৈছে সীমাৰ তলৰ লেনদেন মানে ইয়াত এই কথাটো কোৱা হৈছে যে আন্তৰ্জাতিক বাণিজ্য সংগঠিত হ'ব কিন্তু সেই আন্তৰ্জাতিক বাণিজ্য কিমান হ'ব নিৰ্দিষ্ট এটা সীমা থাকে সেই সীমাৰ ওপৰত কি হৈছে অটোনমাস ট্ৰানজেকশ্যন হ'ব পাৰে মানে স্বতন্ত্ৰ লেনদেন হ'ব পাৰে যেহেতু স্বতন্ত্ৰ লেনদেনৰ মূল কথাটোৱে কি যে ইয়াত উদ্দেশ্যটো হ'ল যে লাভ সৰ্বাধিকৰণ কৰা গতিকে লাভ সৰ্বাধিকৰণ কৰিবৰ বাবে কি হৈছে আন্তৰ্জাতিক বাণিজ্য যিমান মন যায় সিমান কৰিব পাৰে কিন্তু ব্যৱস্থাপক লেনদেনটো হেতু নহয় যেহেতু ইয়াত লাভ সৰ্বাধিকৰণৰ প্ৰশ্নটো নাহে বিশেষকৈ এই ব্যৱস্থাপক লেনদেনত চৰকাৰ জড়িত থাকে গতিকে ইয়াৰ উদ্দেশ্যটো হ'ল যে কেনেকৈ বিঅপি একাউণ্টটো বেলেন্স কৰি ৰাখিব গতিকে ইয়াক কি বুলি কোৱা হয় লাইনৰ তলৰ ট্ৰানজেকশ্যন বুলি কোৱা হয় অৰ্থাৎ সীমাৰ তলৰ ট্ৰানজেকশ্যন বুলি কোৱা হয় ঠিক আছে গতিকে বিঅপি আৰু বিঅপিৰ অটোনমাস ট্ৰানজেকশ্যন আৰু একোমোডেটিং ট্ৰানজেকশ্যনৰ মাজৰ সম্পৰ্ক নিশ্চয় আমি বুজি পাইছোঁ আজিলৈ ইমানেই যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব কমেণ্ট কৰিব আৰু সকলোৱে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব থেংক ইউ